नमस्कार वेलकम टू दिस भिडिओ आजिर भिडिओत आमी पाइक पथार विषय आलोचना करिम आहम राज्यत बा आहम राजत्वत जी पाइक पथार प्रचलन आछिले तार विषय आज आमी आलोचना करिम आरो जदि कोनोबा एपीएससीसी मेन्सर कारणे प्रिपारेशन करि आछे तेलोकर कारणे हेल्पफुल होबो आजिर भिडिओ मेनली पेपर 6 जनरल सब्जेक्ट पेपर अन आसाम तात आजिर भिडिओतो हेल्पफुल होबो पारे गतिके आरम्भ करिसु आजिर डिस्कशन अबाउट Pike Protha ba Pike system of Ahom kingdom, Ahom Rajatwa, okay. Pike Protha ki asile, okay. Pike Protha asile mainly at a labor system mane ta bonua niti asile, bonua protha asile, unpaid, thik ase. Unpaid ki karone koa hoise, karon ji hokole Pike Protha mane ongshogrohon korisile, jak Pike bonoa hoisile, telokok kintu poisa dia hoa nasile, kintu tar binimoyot kisu subidha dia hoisile. की सुविधा हेबिलाक आमी आलोचना करिम आजिर भिडिओत आरो आहम राजत्व त्यात माने परिवर्तन करा होइसिले पाइक प्रथा आरो केबाटा खतिका केबाटा सेंचुरी कारणे पाइक प्रथा किंतु आहम राजत्वर एटा बैकबोन टाइप आसिले एटा माने অতি গুরুত্বপূর্ণ অঙ্গ আছিলে ओके बैकबोन माने राजहार एटा অতি গুরুত্বপূর্ণ राजहारर दरे অঙ্গ আছিলে पाइक प्रथा आहम राजत्वर समय केबा শতক জুৰি आरो अकल आहम हकले নহয় यारो प्रमाण পোৱা গৈছে যে যি মণিপুৰৰ ৰজা আছিলে বা জয়ন্তীয়া ৰজা আছিলে জয়ন্তীয়া ৰাজ্য আছিলে বা কছাৰী ৰাজ্য আছিলে তাতো কিন্তু পাইক প্ৰথাৰ দৰে কোনো একে ধৰণৰ প্ৰথা তাতো মানে অৱলম্বন কৰা হৈছিল ওকে আহোম ৰাজত্বৰ বাদেও এই কেইটা ৰাজ্যত পাইক প্ৰথা কিন্তু অৱলম্বন কৰা হৈছিল ओके এতিয়া পাইক পথা কোনে মানে ডিজাইন কৰিছিলে বা মানে ভালকৈ পৰিৱৰ্তন কৰিছিলে পাইক পথা কিছু সময়ৰ পৰা চলিত হৈ আছিল যদিও মমাই তামুলী বৰবৰাই কিন্তু পাইক পথাটো ভালকৈ ডিজাইন কৰিছিলে ओके আৰু 1608 চনত ইয়াক মানে মমাই তামুলী বৰবৰাৰ দ্বাৰা ইয়াক মানে ভালকৈ পৰিৱৰ্তন কৰা হয় ভালকৈ ইয়াৰ নীতি নিৰ্ধাৰণ কৰা হয় आरो जी माने राजा जयद्व सिंह आছিলে स्वर्गदेव जयद्व सिंह तेखेतर दिनत याक इम्प्लिमेंट करा है ओके आरो केतिया लके पाइक प्रथा चलि आइছিলে ओके माने एक्सटेंसिवली इम्प्लिमेंट माने बहुल भाबे प्रचलित करा है जयद्व सिंह राजार दिनत आरो ए प्रथा प्रचलित आছিলে केतिया लके महामरिया जी विद्रोह आছিলে महामरिया विद्रोहर समय लके এই পথা প্রচলন আছিলে মহামৰিয়া বিদ্ৰোহৰ ওপৰত আমি অলৰেডি এটা ভিডিও বনাইছো আৰু পাইলে তাৰ লিংক মই আই বাটনত দি দিম এতিয়া কথা পাইক মানে কোন হয় পাইক কোন আছিলে কোন বিলাক লোকক পাইক হিচাপে মানে নিযুক্তি দিয়া হৈছিল বা পাইক হিচাপে লোৱা হৈছিল পাইক সকল আছিলে এবল বডিড মেল সাবজেক্টস মেল এবল বডিড মানে সবল সুস্থ সুঠাম যাক আমি অসমীয়াত কওঁ आरो मेल सब्जेक्ट माने पुरुष होबो लागिबो सब्जेक्ट माने प्रजा हे खमत माने राजा राजा प्रजा बोली आमी जानु राजा राजा आरो प्रजा माने जिहकल नागरिक हे राजार अधीनत कोनो एखन राज्यत बास करिसिल तो मेल सब्जेक्ट जे पुरुष प्रजा हकल आसिले तेलक एबल बॉडीड सबल हुठाम हुस्त होबो लागिबो किंतु कोन कोन पाइक होबो परा नासिले काक पाइक हिसाबे लोआन होइसिले नोबेल नोबेल माने सम्भ्रांत घरर राजा घरिया मानु हक बा अन्यान्य तेने धৰণৰ सम्भ्रांत घरर कोनो पुरुषक লোৱা হোৱা নাছিল প্ৰিস্ট যি হকল পূজাৰী আছিল তেওঁলোকক লোৱা হোৱা নাছিল আৰু স্লেভ যি হকল দাস আছিল তেওঁলোকক পাইক হিচাপে লোৱা হোৱা নাছিল তাৰ বাদে যিমান মানুহ আছিল যিমান পুৰুষ মানুহ আছিল সুস্থ হ'ব হ'ব লাগিব বেমাৰী হলে নহব তেনে লোকক কিন্তু পাইক হিচাপে লোৱা হোৱা নাছিল এতিয়া ইভলিউশন কেনেকৈ হল পাইক পথা ইভলিউশন মানে উৎপত্তি বা মানে উত্থান বা তেনকৰ জন্ম কেনেকৈ হল মানে ৰিফাইন কৰা হৈছিল সময় সাপেক্ষে আৰু অলৰেডি কৈছে মমাই তামুলী বৰবৰুৱা ইয়াক মানে মানে সেঞ্চুৰী কমান্ডাৰ ইন চিফ তেখেত সৈন্যৰ কমান্ডাৰ ইন চিফ আছিল বা সেনাপতি আছিল মমাই তামুলী বৰবৰুৱা আৰু তেখেতে পাইক পথাটো ভালকৈ মানে ডিজাইন কৰিছিল ষ্ট্ৰিমলাইন কৰিছিল মানে এটা माने दिख दिसिले जे इतो प्रथा एनकय होबो लागे बा आमी एनकय इमप्लिमेंट करिम ओके प्रथम माने प्रथमते जेते पाइक प्रथा डिजाइन करा होइसिले पाइक हकलक एकटा क्लानत भाग करा होइसे क्लानत माने ग्रुप करा होइसिले बा विभक्त करा होइसे क्लान माने कि फौज ओके ফৈদ অসমীয়াত জানে আপোনালোকে ফৈদ হিচাপে বিভক্ত কৰা হৈছিল ইনিশিয়ালি ওকে পৰৱৰ্তী সময়ত এই পাইকসকলক খেল বা অন্যান্য ইউনিটত মানে বেটাৰ এডমিনিষ্ট্ৰেচনৰ কাৰণে ঠিক মানে ভাল যি মানে এডমিনিষ্ট্ৰেচন মানে প্ৰশাসনৰ কাৰণে খেল বা এনে ধৰণৰ আন কিছুমান ইউনিট বা এককত পাইকসকলক ভাগ কৰা হৈছিল প্ৰথমতে ফৈদ তাৰপিছত খেল বা আদি এককত ভাগ কৰা হৈছিল ওকে স্ট্ৰাকচাৰ কেনেকুৱা আছিল স্ট্ৰাকচাৰ মানে গঠন পাইকসকলক গঠন কেনেকুৱা আছিল পাইকসকলক গোট এককটা গোটত মানে ভাগ কৰা হৈছিল ওকে মানে ইনিশিয়ালি আৰম্ভ কৰা হৈছিল আপোনা ফৈদ তাৰপিছত খেল তাৰপিছত গোট ওকে গোট মানে গ্ৰুপ অসমীয়াত যাক আমি গোট বুলি কওঁ গোটত মানে ইউনিট বনোৱা হৈছিল এককটা গোট বনোৱা হৈছিল একোটা গোটত কিমান পাইক আছিলে অৰিজিনালি 4 জনকৈ পাইক আছিলে ওকে মনত ৰাখিব অৰিজিনালি 4 জনকৈ পাইক আছিলে আৰু স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত এই নাম্বাৰটো কিমান 4 জনৰ পৰা 3 জনলৈ কম কৰা হয় ওকে মনত ৰাখিব এটা যেটো গোট আছিলে ওকে একোটা গোটত 4 জনকৈ পাইক আছিলে আৰু তেওঁলোকক ৰোটেশনাল বেসিছত ইউজ কৰা হৈছিলে रोटेशन माने धरक एजने आज एटु काम करिबो नेक्स्ट सेकेंड जने आनाटा काम करिबो थर्ड जने एटु फोर्थ एटु तार पिছত की होबो ए जने फोर्थ जने फास्टर काम करिबो फास्ट सेकेंड जने काम करिबो तार पिছত अपना थर्ड जने को फर्स्ट जने काम माने थर्ड जने धरक सेकेंड जने काम करिबो बा फोर्थ जने धरक एतेने कोई माने रोटेशन करा होइसिल ओके माने धरक एकजन धरक আজি কোনবা সৈন্য বাহিনীত গল আন এজনে হয়তো ধৰক কৃষি কৰ্মত জড়িত হৈ আছে ধৰক নেক্সট টাইম যিজন কৃষি কৰ্মত জড়িত হৈ আছিল তেখেত মানে তেখেত পৰৱৰ্তী সময়ত সৈন্য বাহিনীত যাব যদি যুদ্ধ হয় আৰু আনজন যিজন সৈন্য বাহিনীত আছিল তেখেতটো নেক্সট কৃষি কৰ্ম কৰিব ওকে ঠিক তেনেকৈ ৰোটেশনাল বেসিছত পাইকসকলে কাম কৰিছিল ওকে আৰু মানে যদি মানে যি সময়ত শান্তি হৈ আছিল মানে ধৰক যুদ্ধৰ সময় নাছিল তেনে সময়ত কি হৈছিল আদার মানে যিবিলাক অন্যান্য পাইক মেম্বার আছিলে তেওঁলোকে যিজন সার্ভিং পাইক মেম্বার তেওঁৰ ফ্যামিলিক বা তেওঁৰ পৰিয়ালক সহায়তা কৰিছিল এটা ধৰক এজন পাইক ধৰক মানে কিবা কনস্ট্ৰাকশনৰ কাম কৰিব গলকে কনস্ট্ৰাকশন মানে ধৰক যিবিলাক সেই সময়ৰ কনস্ট্ৰাকশন হৈছিল ধৰক ৰাস্তা বনোৱা বা ধৰক পুখুৰী খন্দা ইত্যাদি সেইজন যেটা অনুপস্থিত থাকিব সেই একহিটো গোটৰ আন যিবিলাক পাইক আছিলে তেওঁলোকে এই ফ্যামিলি সহায়তা কৰিব লাগিছিল যিজন পাইক কাম কৰিব গৈছিল ওকে তেনেকৈ ৰোটেশন বেসিছত পাইকসকলে কাম কৰিছিল ওকে অকল ফ্যামিলি নহয় ল্যান্ড যি মাটি বা খেতি আছিলে সেইবিলাকো আন পাইকসকলে সহায়তা কৰিছিল এটা কথা হ'ল পাইকসকলক কোনে মানে সুপাৰভাইজ কৰিছিল সুপাৰভাইজ মানে পাইকসকলক কোনে নিৰীক্ষণ কৰিছিল ওকে পাইকসকলক মানে কাৰ আণ্ডৰত কাম কৰিছিল লোকৰ বিষয় কোন আছিল পাইকসকল বিভিন্ন বিষয়ৰ আণ্ডৰত কাম কৰিছিল যেনে সেই বিষয়সকল হল যেন বৰা সৈকিয়া হাজৰিকা ইত্যাদি আৰু মানে যেটা খেলত আছিল পাইকসকল তেওঁলোকক মেইনলি এই সকল বিষয়ে পাইকসকলক সহায়তা কৰিছিল আৰু একজন মানে ধৰক বৰাৰ আণ্ডৰত মানে কিবা এটা নির্দিষ্ট সংখ্যক পাইক দিয়া হৈছিল একজন সৈকিয়াক নির্দিষ্টটা সংখ্যাত পাইক দিয়া হৈছিল বা হাজৰিকা এজনক আন কিছু সংখ্যক মানে এককটা কিছু সংখ্যক পাইক একজন মানে বিষয়াৰ অধীনত কাম কৰিছিল বা বিষয়া সহায়তা কৰিছিল আৰু কিছুমান হায়াৰ ৰেংক পাইক অফিচিয়েলো আছিল অলৰেডি কৈছে যে বৰা সৈকিয়া হাজৰিকা ফুকন ৰাজখোৱা বৰুৱা তেওঁলোক অলপ উচ্চ পদবীৰ পাইক বিষয়া আছিলে তেওঁলোকে ধৰক হাজাৰৰ ঘৰত মানে পাইক সহায়তা কৰিছিল ওকে হাজাৰ মানে ধৰক 1000 2000 আৰু যিসকল মানে বৰা সৈকিয়া হাজৰিকা তেওঁলোকে আৰু কিছু সংখ্যক কম পাইক সহায়তা কৰিছিল আৰু পাইকসকলৰ এটা মানে অধিকাৰ আছিল দে হেড টু ৰাইট ৰিজেক্ট এ বৰা আৰু সৈকিয়া মানে যিসকল পাইক ধৰক এই বৰা সৈকিয়া মানে বিষয়াসকলৰ অধীনত কাম কৰিছিল তেখেতসকলে যদি এওঁলোকক ভাল পোৱা নাছিল অন্য এজন মানে বিষয়াৰ অধীনত গৈ কাম কৰিব পাৰিছিল সেইটো অধিকাৰ কিন্তু একজন পাইকক দিয়া হৈছিল ওকে আচ্ছা এটা আমি পাইক প্রথা বলি কই আছো এটা কথা হল যে পাইক প্রথা মানে কি কি কাম কৰিব লাগিছিল পাইক সকলে ওকে পাইক প্ৰথা কিন্তু প্ৰথম কথা আমি কৈছিল যে তাত কিন্তু পেমেন্ট দিয়া হোৱা নাছিল ওকে মানে পইচা দিয়া হোৱা নাছিল কোনো দৰমহা দিয়া হোৱা নাছিল কিন্তু পাইক সকল কি কি কাম কৰিছিল ডিউটি অফ এ পাইক was to render service to Ahom state Ahom ৰাজ্যক সেৱা প্ৰদান কৰা okay in exchange for which he was granted 2 puras of cultivable land 2 pura মানে খেতিৰ মাটি পাইক জনক দিয়া হৈছিল এটা ধৰক মই এগৰাকী পাইক মই ধৰক খেতিক মানে ধৰক যুদ্ধ কৰিব গলো হে যুদ্ধ কৰিব যাম যে তাৰ বিনিময়ত কিন্তু মোক 2 pura মাটি দিয়া হ'ব ওকে তেনেকৈ মানে পাইক সকলক মানে তেনেকৈ কম্পেনসেশন দিয়া হৈছিল ওকে royal service কৰিব লাগিছিল পাইক সকলক royal service মানে ৰজা ঘৰিয়া কাম বা ৰাজ্যৰ হৈ কাম royal মানে ৰজা ৰিলেটেড ওকে কি কি কাম আছিল ডিফেন্স সিভিল কনস্ট্ৰাকশন মিলিটাৰি প্ৰোডাকশন ডিফেন্স মানে আপোনাৰ জি ডিফেন্স মানে দেশ ৰক্ষা কৰা যুদ্ধ হলে যুদ্ধত অংশগ্ৰহণ কৰা ওকে সিভিল কনস্ট্ৰাকশন মানে অসামৰিক জি কনস্ট্ৰাকশন আছিল যেনে ধৰক মানে পুখুৰী খন্দা বা মানে গড় বনোৱা ইত্যাদি মিলিটাৰি প্ৰোডাকশন ধৰক মিলিটাৰি প্ৰোডাকশন মানে তীৰ ধনুক তৰোৱাল বনোৱা বা ধৰক অন্যান্য যুদ্ধৰ সামগ্ৰী বিলাক বনোৱা ওকে তো এনে ধৰণৰ বিভিন্ন কাম পাইক বিলাকে কৰিব লাগিছিল ওকে আৰু মিলিটাৰি সাৰ্ভিস ইন টাইমস অফ ওয়াৰ যুদ্ধ যেতিয়া হৈছিল ওকে যুদ্ধ প্ৰায় হৈছিল তেতিয়া দিনত গম পায় আহোম মোগলৰ যুদ্ধ কেইবাবাৰ হৈছিল কোচ আহোমৰ যুদ্ধ হৈছিল বা অন্যান্য যিবিলাক ৰজা আছিল বা ৰাজ্য আছিল সৰু সৰু তেওঁলোকৰ মানে বিৰুদ্ধে আহোম সকলে যুদ্ধ কৰিছিল হিতেনকা সময়ত কিন্তু সৈন্য বাহিনীত সৈন্য হৈও পাইক সকলে কাম কৰিব লাগিছিল ওকে আৰু মানে দুটা মেজৰ শ্ৰেণীৰ পাইক আছিল দুটা মানে প্ৰধান শ্ৰেণীৰ পাইক এটা কান্দ্ৰী পাইক বুলি কোৱা অৰ্থাৎ চমুৱা পাইক বুলিও কোৱা হয় ওকে কোৱা হৈছিল গতিকে এইখিনি আছিল পাইক সকলৰ মেইন কাম আৰু মেইনলি ৰজা ঘৰিয়া কাম বা আহোম ৰাজ্যৰ হৈ কাম কৰিব লাগিছিল ধৰক আজিৰ দিনত যিবিলাক এনে এটা এক্সাম্পল দিছো আৰু গভৰ্ণমেণ্ট এমপ্লয় যিবিলাক কাম কৰিব লাগে ওকে তাৰ বিনিময়ত তেওঁলোকক মানে খেতিৰ মাটি দিয়া হৈছিল ওকে তেনেকুৱা আচ্ছা এটা বেনিফিট কি কি আছিল ওকে বেনিফিট অলৰেডি কৈছো যে খেতিৰ মাটি দিয়া হৈছিল plot of land tax free for cultivation খেতি কৰিবলৈ মাটি দিয়া হৈছিল যি সেৱা কৰিব তাৰ বিনিময়ত মাটি দিয়া হৈছিল আৰু ইয়াৰ ফলস্বৰূপে কি হ'ল অকল পাইক সকল নিজৰে নহয় নিজৰ প্লাস নিজৰ মানে পৰিয়ালৰক তেওঁলোকে সহায়তা কৰিব পাৰিছিল ওকে এইখিনি মেইন বেনিফিট আছিল পাইক প্ৰথাৰ Impact here false Pomazot. The Pike system provided Ahoms with a large workforce for agriculture, public project, formidable army during wartime. Yet a Pike Pothar followed Kisile, Mana Ahom Rajok, Kiki Paisilla, Keti Koribole, Manu Paisilla, agriculture or Karne, public project, Amuletical, civil construction, Kambilak, Jenedor, Gorbonua, Rasta Bonua, Pukhuri Bonua, Itadi, Tadikam. ता बिशोट formidable army माने आहोम खेना बाहिनी तो पाइक हकले जॉइन কৰিছিলে যুদ্ধৰ সময়ত ওকে আহোম মোগলৰ যুদ্ধৰ কথা আমি জানোৱে আমি অলৰেডি আমাৰ মানে ভিডিও পাবলিশ কৰিছো আহোম মোগলৰ যুদ্ধত এইটো চেনেলত আপোনালোকে চাই লব পাৰে গতিকে এনে ধৰণৰ মানে অলপ আগতে আমি ভিডিও আৰম্ভণিতে উল্লেখ কৰিছিলো যে পাইক প্ৰথা আহোম ৰাজত্বৰ এক ৰাজহাৰ স্বৰূপ আছিল এক অতি গুৰুত্বপূৰ্ণ অংগ আছিল ওকে গতিকে এনে ধৰণৰ বিভিন্ন মানে ৰাজ্যৰ সেৱাত পাইক সকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল আহোম ৰাজ্যৰ সেৱাত ওকে আৰু কিন্তু এটা কথা এখিনিতে মন কৰিবলগীয়া যে significant portion of the population shouldered mandatory service obligation মানে কি এটা সময়ত মানে কোৱা হয় যে প্ৰায় 90% 90% মানে যিসকল পুৰুষ আছিল সেই সময়ৰ প্ৰায় 90% পুৰুষ হয় এবেল বডিড বা মানে হুঠাম সবল পুৰুষ হয় কিন্তু পাইক প্ৰথাত অংশগ্ৰহণ কৰিছিল গটিকে এটা অতি ডাঙৰ পোৰশন ওকে এটা মানে ডাঙৰ মানে সংখ্যাৰ মানুহে পাইক পঠাত অংশ গ্ৰহণ কৰিছিল আৰু সাৰ্ভিসটি কিন্তু ম্যান্ডেটৰি আছিল যদি আগতে কোৱা হোৱা নাছিল এটো কিন্তু ম্যান্ডেটৰি কৰিবই লাগিব যিসকল হবল কুঠাম আৰু যিসকল ধৰক মানে সম্ভ্ৰান্ত ঘৰৰ নহয় তেওঁলোকক কৰিবই লাগিছিল সম্ভ্ৰান্ত ঘৰ নহয় বা পুৰোহিত নহয় তেওঁলোকক কিন্তু এই পাইক পথাত মানে অংশ গ্ৰহণ কৰিবই লাগিছিল বা পাইক হিচাপে নিজৰ কৰ্তব্য পালন কৰিবই লাগিছিল হেখিনি কিন্তু অতি গুৰুত্বপূৰ্ণ আছিল ওকে এটা কথা হ'ল যে পাইক পথা কেনেকৈ শেষ হ'ল পাইক পথাৰ এন্ড সামৰণি কেনেকৈ পৰিলে যেতিয়া যেতিয়া আহোম মানে আহোম ৰাজ্যৰ পতন হোৱা আৰম্ভ হ'ল ওকে জেনাৰেলি উইকেন্ড ইন 18th century due to internal conflict and economic condition okay je antorik songhat asile ba poroborti khomat ahom rajya bibhinno karone durbol isile tar eta asile mane arthik songkot enebor karonot paik potha durbol hobole arambho korile okay gradually weekend 18 hotikat mohamariya biddho hoisil hegomat okay mohamariya biddhor pholot mane ahom rajyar paton hobole arambho hol aru paik pothar paton hobole arambho hol আৰু যেতিয়ালৈকে আহোম ৰাজ্য সম্পূৰ্ণ পতন হ'ল 19th century বা ইয়াণ্ডাবু খুন্দিৰ সময়ত around that time পাইক প্ৰথা কিন্তু কমপ্লিটলি মানে ভাঙি পেলোৱা হৈছিল ডিসমেন্টল মানে ভাঙি পেলোৱা বা উঠাই দিয়া তেতিয়ালৈকে প্ৰথা আৰু নাছিলে ওকে গতিকে এইখিনি আছিল फ्रेंड्स আমি পাইক প্ৰথাৰ বিষয়ে আলোচনা কৰিলো মানে পাইক প্ৰথা কি আছিল কি কাৰণে প্ৰৱৰ্তন কৰা হৈছিল কোনে প্ৰৱৰ্তন কৰিছিল পাইকসকলৰ মানে ডিউটি কি আছিল কি কৰ্ম আছিল তেওঁলোকক পাইক বিষয়সকল কোন আছিল ষ্ট্ৰাকচাৰ গাঠনি কেনেকুৱা আছিল ইভলিউচন ইত্যাদি কথা আমি পাইক পথাৰ বিষয়ে আলোচনা কৰিলো আকৌ এবাৰ যদি মানে আপোনালোকে মানে কম্পিটিটিভ এক্সামিনেচনৰ কাৰণে প্ৰিপাৰেচন কৰি আছে আজি ভিডিওটো হেল্পফুল হ'ব যদি ভিডিওটো ভাল পাইছে প্লিজ লাইক কৰক শেয়াৰ কৰক চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰক আমি এইটো চেনেলত পাই MCQ আৰু জেনাৰেল ডিসকাশনৰ ভিডিও আপলোড কৰি থাকো থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং টুডেজ ভিডিও এন্ড আই উইল সি ইউ সুন